হেল্ল মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, ইং টেবুললৈ স্বাগতম জনাইছোঁ। আজি আকৌ এবাৰ মই দৰ্পণ পৰ্টেলটোৰ বিষয়ে কিছু কথা তোমালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবি এই ভিডিঅ'টো মই বনাই আছোঁ। তো মই কেইবাটাও কথা এই ভিডিঅ'টোত আলোচনা কৰিম। তোমালোকে যদি দেখা যে বৰ্তমান 2021 চনত বহুত ছাত্ৰ ছাত্ৰী, অৰ্থাৎ 93+% ছাত্ৰ ছাত্ৰীয়ে উত্তীৰ্ণ হৈছে, আৰু অসম চৰকাৰৰ তৰফৰ পৰা এইবাৰ নতুনকৈ যিহেতু অনলাইন পৰ্টেলত আবেদন কৰাৰ এটি যি ব্যৱস্থা, সেই ব্যৱস্থাটো কৰিছে, তেনে ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলৰ মাজত এক হাহাকাৰ পৰিস্থিতিৰ উদ্ভৱ হৈছে। আৰু বহুতো ছাত্ৰ ছাত্ৰীয়ে এতিয়ালৈকে এডমিশ্যন পোৱা নাই প্ৰথমবাৰত এপ্লাই কৰি পেলাই। আৰু যিসকলৰ ভাল এটা নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে মেট্ৰিকত, তেওঁলোকে অকল প্ৰথম ফেজত এডমিশ্যন পাইছে। কিন্তু এটা কথা ক'ব লাগিব যে অসম চৰকাৰে বহুকেইখন হাই স্কুল ইতিমধ্যে হায়াৰ ছেকেণ্ডেৰীলৈ উত্তীৰ্ণ কৰিছে, অৰ্থাৎ আপগ্ৰেডেশ্যন কৰিছে, আপগ্ৰেডেশ্যন। আৰু পিছৰ ফেজত, অৰ্থাৎ 20 তাৰিখৰ পৰা এই স্কুলসমূহ, বিদ্যালয়সমূহ দৰ্পণ পৰ্টেলত ইতিমধ্যে ৰেজিষ্ট্ৰেশ্যন কৰিলে। আৰু এতিয়া ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে সেই বিদ্যালয়সমূহত নতুনকৈ আবেদন প্ৰক্ৰিয়া চলি আছে। কিন্তু কিছুমানৰ যি হেঁপাহ আছিল তেওঁলোকৰ পচন্দৰ এখন স্কুলত তেওঁলোকে আবেদন কৰিব আৰু তাতে তেওঁলোকে পঢ়া শুনা কৰিব ছিলেকশ্যন হৈ, কিন্তু তেনেকুৱা হয়তো বহুতেৰে হোৱা নাই। যি কি নহওক, ইতিমধ্যে দৰ্পণ পৰ্টেলটোৱে আবেদনৰ ডেট 25 তাৰিখলৈকে বৃদ্ধি কৰিছে। এইটো এটা ভাল খবৰ। আৰু মাত্ৰ আজিৰ দিনটো আৰু অহাকালিৰ দিনটো আছে এই আবেদনৰ সময়সীমা। হয়তো ইয়াৰ পিছত আৰু বৃদ্ধি নহ'ব, ডেটটো বঢ়াই দিয়া নহ'ব। গতিকে ছাত্ৰ ছাত্ৰীসকলে এই মুহূৰ্তত যদিহে এতিয়ালৈকে এডমিশ্যনৰ কাৰণে অনলাইন কৰা নাই, তেতিয়াহ'লে তোমালোকে অনতিপলমে সেই আবেদন সম্পূৰ্ণ কৰা। কাৰণ আমিতো পঢ়িবই লাগিব, নিজৰ জীৱনটো আমি যিহেতু গঢ়িব লাগিব, গতিকে পঢ়া শুনা আমি কৰিব লাগিব, য'তে নহওক কিয়, য'তে এডমিশ্যন নোপোৱা কিয়। কিন্তু এতিয়ালৈকে এনেকুৱা বহুত কিছুমান স্কুল আছে য'ত এজনো এডমিশ্যন হোৱা নাই। আৰু এইখন স্কুলৰ কথাই কওঁ, এইখন স্কুল হয়তো নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিছে। ইয়াত যদি চোৱা, তেতিয়াহ'লে 100 ছিট আছে, এজনো এডমিশ্যন হোৱা নাই আৰু 73 জনে আবেদন কৰিছে। ইয়াত চোৱা, এনেকুৱা কিছুমান বিদ্যালয় আছে, হয়তো এইবিলাক প্ৰাইভেট বিদ্যালয়, হয়তো কিছুমান এইখন স্কুলৰ চাওঁ আমি, ডাটা নেশ্যনেল একাডেমি চাপৰ, ইয়াত চোৱা 60টামান ছিট আছে, মাত্ৰ 3 জন এডমিশ্যন হৈছে আৰু এতিয়ালৈকে মাত্ৰ অকল 24 জনেহে আবেদন কৰিছে। ইয়াৰ পিছত যদি আমি চাওঁ চাপৰৰে আন এখন বিদ্যালয় প্ৰেচিডেঞ্চি একাডেমি চাপৰ, ইয়াত 2টা ষ্ট্ৰীম আছে, আৰ্টছ ষ্ট্ৰীমৰ চোৱা, 100টা ছিট আছে, অকল 65 জনেহে এডমিশ্যন লৈছে এতিয়ালৈকে। কিন্তু ইয়াত 35 ছিট এতিয়াও বাকী আছে। আৰু যদিহে আমি ছায়েন্স ষ্ট্ৰীমত চাওঁ, তেতিয়াহ'লে চোৱা, ইয়াত 47 জনহে এডমিশ্যন লৈছে ইতিমধ্যে আৰু 62
এপ্লাই কৰিছে, অৰ্থাৎ এতিয়াও কিন্তু বহুত সিট ইয়াত বাকী আছে, খালী হৈ আছে। তো এইটো এটা জাস্ট উদাহৰণ দিছোঁ মই তোমালোকক। তো অসমৰ চুকে কোণে বিভিন্ন ঠাইত কিন্তু এনেকুৱা বহুত বিদ্যালয় আছে। তাৰ উপৰিও যিসমূহ চৰকাৰী বিদ্যালয় আছে সেইসমূহতো কিন্তু এতিয়াও বহুত সিট খালী আছে। এনেকৈ চোৱা, মই যিমানখন বিদ্যালয় মই খুলি আছোঁ গোটেইখিনিতে কিন্তু খালী আছে। ইয়াত চোৱা সিট কেপাচিটি 70 আৰু ইতিমধ্যে এডমিশ্যন হৈছে 54। তো ইয়াতো ইতিমধ্যে বহুত সিট খালী আছে, হয়তো 75-74 ইয়াত এপ্লাই কৰিছে যদিও আগৰো কিছুমান ষ্টুডেণ্ট ইয়াত আছে। এইবাৰ তোমালোকে ভুল নকৰিবা, এতিয়াও কিন্তু বহুত ক্ৰাইচিছ আছে এডমিশ্যনৰ কাৰণে। হয়তো কিছুমান স্কুলত একেবাৰে খালী আছে সিট আৰু কিছুমান স্কুলত হয়তো একেবাৰে সিট খালী নাই। কাৰণ কি, স্কুলৰ কম্পিটিশ্যনৰ ওপৰত বা স্কুলৰ ভাল বেয়াৰ ওপৰত কিছুমান কথা নিৰ্ভৰ কৰি আছে ইয়াত। আৰু সেইকাৰণে মই তোমালোকক ক'ব খুজিছোঁ, তোমালোকে যিমান পাৰা 5খন স্কুলে তোমালোকে ছিলেক্ট কৰিবা, 5খন স্কুলতে আবেদন কৰিবা যাতে তোমালোকে যিকোনো এটাত পাই যোৱা। অৰ্থাৎ যদি 5খনতে তোমালোকে ছিলেক্ট হৈ যোৱা তেতিয়াহ'লে তোমাৰ নিজৰ পচন্দৰ স্কুলখন তোমালোকে বাছি বাহিৰ কৰাত সুবিধা হ'ব। এতিয়া তোমালোকৰ যিহেতু 25 তাৰিখলৈকে অৰ্থাৎ অহাকালিলৈকে এই আবেদনটো একটিভ আছে, তাৰপিছত কিন্তু এইটো বন্ধ হৈ যাব। আৰু তাৰপিছত চোৱা 27 তাৰিখ 11 বজাত, 27 তাৰিখৰ পৰা 28 তাৰিখ এই দুটা দিনত তোমালোকৰ ছিলেকশ্যন লিষ্ট লগতে ৱেইটিং লিষ্ট স্কুলসমূহ বিদ্যালয়সমূহে প্ৰকাশ কৰিব। আৰু তাৰপিছতে তোমালোকৰ এডমিশ্যনৰ প্ৰচেছটো আৰম্ভ হৈ যাব। স্কুল ছিলেকশ্যনৰ যিটো প্ৰচেছ, সেই প্ৰচেছটো আৰম্ভ হৈ যাব। তো ছাত্ৰ ছাত্ৰীসকল, আজি এইখিনিয়ে। ধন্যবাদ।